বহুত বহুত ভাল খবৰ আমাৰ অসমবাসীৰ কাৰণে, আৰু জুনমণি ন্যায় পাব এইটো সকলোৰে এতিয়া দৃঢ় বিশ্বাস, আৰু আমাৰো এতিয়া বিশ্বাস হৈ পৰিছে, যিটো নেকি অসমত এতিয়া চাইবাৰ টীম আহি পাই গৈছে, চাইবাৰ এক্সপাৰ্ট মানে আপুনি আপোনালোকে ধৰি লওক কল ডিটেইলছ, আমি যিটো নেকি কল ডিটেইলছ অলৰেডি ফোনত কথা পাতোঁ ইয়াৰ ফিৰ ফোনত যিকোনো ৰেকৰ্ড হয় মানে সেইবিলাক সকলো ধৰণৰ উদ্ধাৰ কৰিব পাৰি। এতিয়া যিটো নেকি জুনমণিৰ কল ডিটেইলছটো ৰাজা ইৰ্ছাদে ডিলিট কৰি দিছিলে, সেই ডিলিট কৰি দিয়া কল ডিটেইলছটো অলৰেডি আনিব পাৰিব, অলৰেডি ঘোষণা কৰি দিলে চাইবাৰ টীমে এতিয়া অসমত আহি পালে, আৰু তেওঁৰ মোবাইলৰ যিবিলাক কল ডিটেইলছবিলাক সকলো ধৰণৰ ন ন তথ্য আছিলে, যিটো নেকি কথা পাতিছিলে তেওঁলোকে, যিটো নেকি কল ডিটেইলছত সকলো ধৰণৰ উদ্ধাৰ কৰিব পাৰিব, আৰু তেওঁ যিটো নেকি কথা পাতিছিলে, কাৰ লগত লাষ্ট কলিং কাৰ আছিলে, কাৰ লগত কি হিচাপে কথা পাতিছিলে, সকলো ধৰণৰ ৰেকৰ্ড আৰু কল ডিটেইলছ উলিয়াই দিব পাৰিব চাইবাৰ টীমে। অলৰেডি বহুত বহুত ভাল খবৰ তেওঁ কেলৈ এতিয়া জুনমণি ন্যায় পাব, এইটো ঠিক একদম মানে কাৰেক্ট কথা আপোনালোকে শুনি পাইছে। সেইটো কাৰণে মই এই ভিডিঅ'টো, এই নিউজটো পোৱাৰ লগে লগে মই বনাই দিলোঁ আপোনালোকে, কিয়নো মই জুনমণিৰ বিষয়ে এতিয়াৰ পৰা ভিডিঅ' মই বনা নাই, ক'ব গ'লে এক মাহৰ আগৰ পৰা মই এই ভিডিঅ'টো বনাই আছোঁ, আৰু তাৰ যিটো নেকি ভিডিঅ' অলৰেডি যিদিনাখন মৃত্যু হৈছিলে সেইদিনাখনৰ পৰাই মই তেওঁৰ ভিডিঅ' বনাই আছোঁ, আৰু সকলোৱে ডিমাণ্ড কৰি আহিছে যে যিমান জুনমণিৰ ন ন তথ্য, নতুন নতুন যিবিলাক আপডেট আহে সেইবিলাক আপডেট দি যাব লাগে বুলি কৈ সকলোৱে ডিমাণ্ড কৰি আহিছে। সেইটো কাৰণে মই এই ভিডিঅ'টো মই বনালোঁ, আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই বহুতে ৰেছপঞ্চ দিছে আৰু বহুতে উৎসাহ দিছে, যিটো নেকি এতিয়া আপোনালোকে গম পাইছে এতিয়া যিটো নেকি চাইবাৰ এক্সপাৰ্ট, আপোনালোকে গম পাই চাইবাৰ এক্সপাৰ্টে যিটো নেকি তাৰ কল ডিটেইলছ ৰাজা ইনচাৰ্ডে যিটো নেকি ন ন তথ্য, কিবা গোপনীয় তথ্য আছিলে চাগে, কিবা ক্লু পাইছিলে চাগে তেওঁৰ মোবাইলত, যিটো নেকি জুনমণি ৰাভাৰ মোবাইলত ক্লু পাইছিলে, সেইটো কাৰণে ৰাজা ইৰ্ছাদে ডিলিট কৰি দিছিলে। কিন্তু ৰাজা ইৰ্ছাদকো জেৰা কৰিব লাগে চিবিআই টীমে, চিবিআই দলে তেওঁক জেৰা কৰিব লাগে, কিয় তেওঁৰ কল ডিটেইলছ ডিলিট কৰিব, কিয় কল ডিটেইলছ ডিলিট কৰিব, বেলেগৰ মোবাইলত কিয় চুব, বেলেগৰ মোবাইলত কিয় ডিটেইলছ কল ডিটেইলছ ডিলিট কৰিব, তেওঁৰ হাত ভাঙি দিব লাগে, মেইন ইম্পৰ্টেণ্টটো সেইটো ৰাজা ইৰ্ছাদক। সকলোৱে গম পায় ৰাজা ইৰ্ছাদ জুনমণিৰ হত্যাকাণ্ডৰ লগত জড়িত, সেইটো কাৰণে তেওঁক জেৰা কৰিব লাগে চিবিআই দলে, আৰু আভাজ্যোতি ৰাভাকো জেৰা কৰিব লাগে। এতিয়া লীনা দলে ক'ত যাব, এতিয়া যিটো নেকি কল ডিটেইলছ অলৰেডি ওলাইছে আৰু ওলাব আৰু কোচিচ কৰিব, এতিয়া যিটো নেকি আমাৰ চাইবাৰ এক্সপাৰ্ট আহি গৈছে অলৰেডি, আপোনালোকে ক'ত যাব, তহঁতি ক'ত যাবি হে, যিটো নেকি জুনমণিৰ হত্যাকাণ্ড সন্দৰ্ভত এতিয়াতো গ্ৰেপ্তাৰ হ'বিয়ে পাক্কা, আৰু যিটো নেকি কল ডিটেইলছটো এতিয়া ওলাব, সোনকালে সোনকালে এহেঁতক জেৰা কৰি গ্ৰেপ্তাৰ কৰি আৰু জেলত ভৰাব লাগে, আৰু যিটো নেকি শাস্তি দিব লাগে আপোনালোকে গম পায়, আৰু কি হিচাপে শাস্তি দিব লাগে, এটা হত্যাকাণ্ডে হত্যা কৰাৰ মানুহক কিদৰে শাস্তি দিব লাগে আপোনালোকেতো গম পায়েই, সেইটোতো ক'বই নালাগে, কিন্তু মোৰ মতে হত্যাকাৰীক মুকলি আকাশৰ ৰাইজৰ মাজত শাস্তি দিব লাগে মোৰ মতে। কিন্তু আপোনালোকে এতিয়া আমাৰ অসমবাসী ৰাইজে কি ডিমাণ্ড কৰে আপোনালোকে কমেণ্টত জনাব, অলৰেডি কমেণ্ট বক্স খোলা আছে, জুনমণিৰ হত্যাকাৰীক কি হিচাপে শাস্তি দিব লাগে, অলৰেডি কমেণ্ট বক্স খোলা আছে, আপোনালোকে কমেণ্ট কৰি জনাব, আৰু কি হিচাপে তেওঁক শাস্তি দিব লাগে, ক'ত শাস্তি দিব লাগে অলৰেডি কমেণ্ট কৰি জনাব, ঠিক আছে। কিন্তু তাৰ আগতে এতিয়া চাইবাৰ টীম আহি গ'ল, তেওঁলোক এতিয়া উখল মাখল ৰৌ ভৰালি, এতিয়া যিটো নেকি ডাঙৰ ডাঙৰ তিমি মাছ, এতিয়া তিমি মাছ ধৰিব গম পাইছেনে, সৰু সৰু আগত ধৰি আছিলে, এতিয়া যিটো নেকি লীনা দলে ক'ত যাব হে, এতিয়া লীনা দলে তাকতো এতিয়া ৰৌ বৰালি লীনা দলে কোনে বচাই আছিলে, লীনা দলে কোনে বচাই আছিলে, সকলো ধৰণৰ কল ডিটেইলছত ওলাই যাব, আৰু চাইবাৰ টীমে এতিয়া অলৰেডি ঘোষণা কৰি দিলে তেওঁৰ কল ডিটেইলছ উলিয়াই দিম জুনমণি ৰাভাৰ। কিন্তু তাৰ আগতে এতিয়া লীনা দলৰ অৱস্থা বেয়া, তেওঁ সমস্যাত পৰিছে, কিন্তু সেইটোৰ কোনো এতিয়া ভাবি লাভ নাই ভাই, এতিয়া যিটো নেকি আগতে ভাবিব লাগিছিলে জুনমণি ৰাভাৰ হত্যা নকৰাৰ আগতে ভাবিব লাগিছিলে, এতিয়া ভাবি লাভ নাই, এতিয়া ক'ত লুকাই থাক, কিন্তু পাতালত গৈ হ'লেও তহঁতক উলিয়াব গম পাইছেনে, আভাজ্যোতি ৰাভা, ৰাজা ইনচাৰ্ট, তাৰপিছত লীনা দলে কি ভগৱান নেকি বুলি ভাবি আছে, হে নিজকে ভগৱান বুলি ভাবি আছে, তেওঁক কোনোবাই এতিয়া লুকাই ৰাখি থৈ দিছে, এনেকুৱা তাৰ যিটো নেকি দুখবোৰ লুকুৱাই ৰাখি থৈ দিছে, অলৰেডি সকলো ভাণ্ডা ফুটি ফুল সব সকলো ধৰণৰ ভাণ্ডা ফুটাব এতিয়া,
cyber team already ahigol okhomot eta bhanda phutabo already apnalake sai thak mor video to already notun notun jiblak update ahe hokolu dhoronor moi apnalokok di thakim aru apnalake mor video bilak sai thaibo aru comment kori janabo hoittakare ki hisape hasti dibo lage comment koribo joldi joldi comment korok apnalake thik ase moi video to beshi dikhol nokoru yate samapto korise thik ase tale bye bye.